যৌ বিশ্বকৰ্ম বাবা মানে গেছ, আজি হ'ল বিশ্বকৰ্ম পূজাৰ কাৰণে আমি বেলেগ জেগাত ফুৰিব গৈ আছোঁ। ফাইনেলি গেছ আহি পালোঁ আৰু এখন মই অকলে নহয়, মোৰ লগত অবিন্দা আছে। এই ঠাইৰ নামটো লাউঠি বুলি কোৱা হয়। আৰু গাইছ ইয়াতে অকণমান ঘূৰি ঘূৰি চালোঁ চুইচ গেটটো। আৰু গাইছ চুইচ গেটতো এনেকুৱা ট্ৰেইন ৰাস্তাৰ নিচিনা আছে। আৰু গাইছ পূজাৰ নামত আমি পাৰ্টি কৰিবলৈ ঠাই বিচাৰি আছোঁ, ক'ত ভাল হ'ব কৈ কিনে ইফালে ওফালে কৰি কিনে ঘূৰি আছোঁ। আৰু গাইছ ফাইনেলি ঠাইখন পাই কিনে এখন পাৰ্টি কৰি আছোঁ আমি। এইটো হৈছে মাল আৰু এইখন হৈছে চুইচ গেটখন। আৰু ইয়াতে বন্ধুকেইটাই গা ধুব বোলে। এইফালে বন্ধুকেইটাই গা ধুই আছে, মই আৰু এইফালে ছাইডৰ ফালে যাই আছোঁ। মানে তাৰ গা ধোৱা দেখাই দিলোঁ না, মই মানে হাপেনলি অহা নাই, সেইকাৰণে গা ধোৱা নহ'ব। তো মই এনেই ফুৰি চাই আছোঁ তাহাঁতকে আৰু দেখাইছোঁ ৰ তামাক। এইটো হ'ল হৰেশ দা আৰু বিষ্ণু দা। মানে গাইছ তাহাৰ গা ধোৱাটো দেখাব নোৱাৰিলোঁ। তো গাইছ ভিডিঅ'টো এইখিনিলৈকে আপোনালোকে চাই কেনে পালে, যদি ভাল লাগিছে তেনেহ'লে লাইক শ্বেয়াৰ কৰি দিবা।